নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ কাৰ্ডেলাইট আছাম ইউটিউব চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত নগাঁৱৰ ডিমগুৰি চেকগেটত থকা নগাঁও কাৰ পইণ্ট শ্ব'ৰুমৰ যিখিনি গাড়ী আছে সেই গোটেইখিনি গাড়ীৰ ডিটেইলছখিনি দিবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে নতুনকৈ আপডেট অহা গাড়ীবিলাকৰ ডিটেইলছবিলাক আপোনালোকে পাই থাকে। তো ফ্ৰেণ্ডছ, আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, এইখন হৈছে হিউণ্ডাই ভেনু এছ এক্স টপ মডেল 2020 মডেল, আৰু এই ভেনুখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন হৈছে গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন। গাড়ীখনৰ কাগজ পাতি পূৰা অ'কে আছে, আৰু এইখন যেতিয়া আপোনালোকে নগাঁও কাৰ পইণ্টত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। গাড়ীখন পূৰা চিল ইঞ্জিনৰ গাড়ী হয় আৰু পূৰা অৰিজিনেল পেইণ্টত আছে। আৰু ইয়াৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, মিউজিক ছিষ্টেম এ চি পুৰা ৰানিঙত আছে, আৰু এ চি অট'মেটিক এ চি হয়, ছানৰুফ পাই যাব, এলয় হুইল পাই যাব, পুছ বাটন ষ্টাৰ্ট পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব। আৰু এই ভেনুখনৰ আস্কিং প্ৰাইচটো হৈছে তেওঁলোকে 9,20,000। যিহেতু নতুন গাড়ী হয় আপোনালোকে দামটো কিবা এটা কম বেছি কৰিব পাৰিব, আৰু যদি ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে নিউ কণ্ডিশ্যনৰ গাড়ী বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত নগাঁও কাৰ পইণ্টৰ লগত যোগাযোগ কৰি এই ভেনুখন নগাঁও কাৰ পইণ্টৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখন হৈছে মাৰুতি চুজুকি ছুইফ্ট ডিজায়াৰ ভি এক্স আই 2012 মডেল, আৰু এই ছুইফ্ট ডিজায়াৰখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে তেজপুৰ ষ্টেচন। গাড়ীখনৰ কাগজ পাতি পূৰা অ'কে আছে, আৰু এইখনো যেতিয়া আপোনালোকে কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু ইয়াৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াত আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, আৰু ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে, মিউজিক ছিষ্টেম এ চি পুৰা ৰানিঙত আছে। আৰু এই ছুইফ্ট ডিজায়াৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,80,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়, আপোনালোকে দামটো কিবা এটা কম বেছি কৰিব পাৰি। তো যিসকলে ছুইফ্ট ডিজায়াৰ বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত নগাঁও কাৰ পইণ্টৰ লগত যোগাযোগ কৰি এই ছুইফ্ট ডিজায়াৰখন নগাঁও কাৰ পইণ্টৰ পৰা লৈ যাব পাৰে। তো ফ্ৰেণ্ডছ, এইখনো হৈছে মাৰুতি চুজুকি ছুইফ্ট ডিজায়াৰ ভি এক্স আই 2014 মডেল, আৰু এই ছুইফ্ট ডিজায়াৰখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে তেজপুৰৰ ৰেজিষ্ট্ৰেশ্যন, আৰু এইখনৰো কাগজ পাতি পূৰা অ'কে আছে, গাড়ীখন পূৰা চিল ইঞ্জিনে হৈ আছে, আৰু ইয়াৰ পেইণ্টটো পূৰা অৰিজিনেল পেইণ্টতে আছে গাড়ীখন। আৰু ইয়াৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াতো আপোনালোকে পাৱাৰ ষ্টেৰিং পাই যাব, ফ'ৰ পাৱাৰ উইণ্ড' পাই যাব, ছাইড মিৰৰ এডজাষ্টাৰ পাই যাব, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে, মিউজিক ছিষ্টেম এ চি পূৰা ৰানিঙত আছে। আৰু এই ছুইফ্ট ডিজায়াৰখনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 4,10,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়, আপোনালোকে দামটো কম বেছি কৰিব পাৰিব, আৰু যদি ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে ছুইফ্ট ডিজায়াৰ বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত নগাঁও কাৰ্পেণ্টৰ লগত যোগাযোগ কৰি এই ছুইফ্ট ডিজায়াৰখন ৰিফাইনেন্স কৰি পেলাই লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে ৰেনাল্ড কুইড 2018 মডেল, আৰু এই কুইডখনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে মৰিগাঁও ৰেজিষ্ট্ৰেশ্যন। গাড়ীখনৰ কাগজ পাতি পূৰা অ'কে আছে, আৰু এইখন যেতিয়া আপোনালোকে নগাঁও কাৰ্পেণ্টত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। আৰু গাড়ীখন পূৰা চিল ইঞ্জিনে হৈ আছে, আৰু ইয়াৰ ইণ্টেৰিয়ৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াতো আপোনালোকে মিউজিক ছিষ্টেম এ চি পূৰা ৰানিঙত আছে, পাৱাৰ ষ্টেৰিং পাই যাব, টু পাৱাৰ উইণ্ড' পাই যাব, টু মিডল উইণ্ড' পাই যাব, আৰু ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে। আৰু এই কুইডখনৰ আস্কিং প্ৰাইচটো হৈছে তেওঁলোকে 2,90,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়, আৰু যদি আপোনালোকে ৰিফাইনেন্স কৰি ল'ম বুলি ভাবিছে তেনেহ'লে ৰিফাইনেন্সো হৈ যাব। তো যিসকলে কুইড বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত নগাঁও কাৰ্পেণ্টৰ লগত যোগাযোগ কৰি এই কুইডখন নগাঁও কাৰ্পেণ্টৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে মাৰুতি চুজুকি এল্ট' 800 2008 মডেল, আৰু এই এল্ট'খনৰ ভাৰ্চনটো হৈছে পেট্ৰল ভাৰ্চন। গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যনটো হৈছে গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন, আৰু এইখনৰো কাগজ পাতি পূৰা অ'কে আছে, আৰু এইখন যেতিয়া আপোনালোকে নগাঁও কাৰ্পেণ্টত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিয়া হ'ব। গাড়ীখন পূৰা চিল ইঞ্জিন হৈ আছে, আৰু ইয়াৰ ফেচাৰ্ছবোৰৰ কথা যদি কওঁ, তেনেহ'লে ইয়াত মিউজিক ছিষ্টেম এ চি পূৰা ৰানিঙত আছে, পাৱাৰ ষ্টেৰিং পাই যাব, ছিটত লেডাৰ ছিট কভাৰ লগোৱা হৈ আছে, আৰু এই এল্ট'খনৰ আস্কিং প্ৰাইচটো ৰাখিছে তেওঁলোকে 1,60,000, আৰু প্ৰাইচটো নেগচিয়েবল হয়, দামটো আপোনালোকে কিবা এটা কম বেছি কৰিব পাৰিব। তো যিসকলে কম ৰেঞ্জৰ ভিতৰত গাড়ী বিচাৰিছে আপোনালোকে স্ক্ৰীণত দিয়া নম্বৰত নগাঁও কাৰ্পেণ্টৰ লগত যোগাযোগ কৰি এই এল্ট' 800খন নগাঁও কাৰ্পেণ্টৰ পৰা লৈ যাব পাৰে। তো বন্ধুসকল, এইখন হৈছে মাৰুতি চুজুকি
ভিতারা ব্রেজা ভিডিআই 2017 মডেল আর এই ব্রেজাখনের ভার্সনটো হয়েছে ডিজেল ভার্সন আর ইয়ার রেজিস্ট্রেশনটো হয়েছে গুয়াহাটি রেজিস্ট্রেশন গাড়িখন পুরা সিল ইঞ্জিন হয়ে আছে আর পুরা অরিজিনাল পেইন্টরে আছে আর এখন যেটা আপনাদেরকে নগা কার্বনটো কিনিবলৈ হবে তেতিয়া আপনাদের নামত ডকুমেন্ট ট্রান্সফার করে দেওয়া হব আর ইয়ার ইন্টেরিয়র ফেসাসবোৰৰ কথা যদি কওঁ ইয়াত আপনাদের পাওয়ার স্টিয়ারিং পাই যাব ফোর পাওয়ার উইন্ডো পাই যাব এয়ারবেগ পাই যাব মিউজিক সিস্টেম এসি পুরা রানিংত আছে আর সিটত লেদার সিট কভার লগোৱা হৈ আছে আর এই ব্রেজাখনের আস্কিং প্রাইসটা রেখেছে তেওঁলোকে 6,50,000 আর প্রাইসটো নেগোসিয়েবল হয় দামটো আপনাদের কম বেশি করব আর যদি রিফাইন্যান্স করে লম বলে ভাবিছে তেনহলে রিফাইন্যান্সও হয়ে যাব তো যিসকলে ফাইভ স্টারৰ এস ইউ ভি বিচাৰিছে আপোনালোকে স্ক্রিনত দিয়া নম্বৰত নগা কার্পেন্টাৰৰ লগত যোগাযোগ কৰি এই ব্রেজাখন নগা কার্পেন্টাৰৰ পৰা লৈ যাব পাৰে তো বন্ধুসকল এখন হৈছে ফর্ড ইকো স্পোর্ট 2015 মডেল আর এই ইকো স্পোর্টখনৰ ভার্সনটো হৈছে ডিজেল ভার্সন আর গাড়িখন পুরা অরিজিনাল পেইন্টতে আছে গাড়িখন সিল ইঞ্জিন হৈ আছে কোনো ধরনের স্কেচ নাই কোনো ধরনের ডেন্টিং নাই আর ইয়ার রেজিস্ট্রেশনটো হৈছে গুৱাহাটী রেজিস্ট্রেশন আর এইখন যেতিয়া আপোনালোকে নগা কার্পেন্টাৰত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামৰ রেজিস্ট্রেশনটো ট্রান্সফার কৰি দিয়া হ'ব গাড়িখনের কাগজ পাতি পুরা ওকে আছে কোনো ধরনের প্রবলেম নাই আর ইয়ার ইন্টেরিয়র ফেসাসবোৰৰ কথা যদি কওঁ তেনেহলে ইয়াত আপোনালোকে পাওয়ার স্টিয়ারিং পাই যাব ফোর পাওয়ার উইন্ডো পাই যাব মিউজিক সিস্টেম এসি পুরা রানিংত আছে সিটত লেদার সিট কভার লগোৱা হৈ আছে এলয় হুইল পাই যাব আর এই ইকো স্পোর্টখনৰ আস্কিং প্রাইসটো রেখেছে 5,50,000 আর প্রাইসটো নেগোসিয়েবল হয় আর যদি আপোনালোকে রিফাইন্যান্স করে লম বলে ভাবিছে তেনেহলে রিফাইন্যান্সও হয়ে যাব তো যিসকলে ইকো স্পোর্ট বিচাৰিছে আপোনালোকে স্ক্রিনত দিয়া নম্বৰত নগা কার্পেন্টাৰৰ লগত যোগাযোগ কৰি এই ইকো স্পোর্টখন নগা কার্পেন্টাৰৰ পৰা লৈ যাব পাৰে তো বন্ধুসকল এখন হৈছে মাৰুতি সুজুকি সুইফট ডিজায়াৰ VXR 2013 মডেল আর এই সুইফট ডিজায়াৰখনৰ ভার্সনটো হৈছে পেট্রোল ভার্সন গাড়িখনৰ রেজিষ্ট্রেশনটো হৈছে নগা ষ্টেচন গাড়িখনৰ কাগজ পাতি পুৰা ওকে আছে গাড়িখন পুরা সিল ইঞ্জিনে হয়ে আছে আর পুরা অরিজিনাল পেইন্টত আছে আর ইয়ার ইন্টেরিয়র ফেসাসবোৰৰ কথা যদি কওঁ তেনেহলে ইয়াত আপোনালোকে পাওয়ার স্টিয়ারিং পাই যাব ফোর পাওয়ার উইন্ডো পাই যাব মিউজিক সিস্টেম এসি পুরা রানিংতে আছে সিটত লেদার সিট কভার লগোৱা হৈ আছে আর এই সুইফট ডিজায়ার ভিএক্স এখনৰ আস্কিং প্রাইসটো রেখেছে তেওঁলোকে 4,10,000 আর প্রাইসটো নেগোসিয়েবল হয় দামটো আপোনালোকে কিবা এটা কম বেশি করব পাৰিব তো যিসকলে সুইফট ডিজায়ার বিচাৰিছে আপোনালোকে স্ক্রিনত দিয়া নম্বৰত নগা কার্পেন্টাৰৰ লগত যোগাযোগ কৰি এই সুইফট ডিজায়ারখন নগা কার্পেন্টাৰৰ পৰা লৈ যাব পাৰে তো ফ্রেন্ডস এখন হয়েছে মারুতি সুজুকি সুইফট LDI 2014 মডেল আর এই সুইফটখনের ভার্সনটা হয়েছে ডিজেল ভার্সন গাড়িখনের রেজিষ্ট্রেশনটা হয়েছে গুয়াহাটী রেজিষ্ট্রেশন গাড়িখনের ডকুমেন্টস পুরা ওকে আছে আর এখন যেটা আপনাদের নগা কার্পেন্টাৰত কিনিবলৈ আহিব তেতিয়া আপোনালোকৰ নামত ডকুমেন্ট ট্রান্সফার করে দিয়া হব গাড়িখন সিল ইঞ্জিন হয়ে আছে আর পুরা অরিজিনাল পেইন্টতে আছে গাড়িখনের কালারটো হয়েছে সিল্কি সিলভার আর ইয়ার ইন্টেরিয়র ফেসাসবোৰৰ কথা যদি কওঁ ইয়াত আপোনালোকে পাওয়ার স্টিয়ারিং পাই যাব ফোর মেনুয়াল উইন্ডো পাই যাব মিউজিক সিস্টেম এসি রানিংতে আছে আর সিটত লেদার সিট কভার লগোৱা হৈ আছে আর এই সুইফটখনৰ আস্কিং প্রাইসটো হৈছে তেওঁলোকে 3,30,000 আর প্রাইসটো নেগোসিয়েবল হয় দামটো আপোনালোকে কিবা এটা কম বেশি করব পাৰিব তো যিসকলে সুইফট বিচাৰিছে আপোনালোকে স্ক্রিনত দিয়া নম্বৰত নগা কার্পেন্টাৰৰ লগত যোগাযোগ কৰি এই সুইফটখন রিফাইন্যান্স কৰি লৈ যাব পাৰে